দুদিনীয়া ভ্রমণ সূচীৰে গুৱাহাটীৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আজি নলবাৰীৰ বৰকুৰাত বিহাল নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিব মোদীয়ে বৰপেটা সমষ্টিৰ বিৰোধী মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ হৈ চলাব প্ৰচাৰ বিহাল সভা 2 লাখাধিক লোক সমবেত হোৱাৰ লক্ষ্য মঙলবাৰে সন্ধিয়া গুৱাহাটীৰ মাজেৰে জি এছ ৰোড হৈ কইনাধৰালৈ গ'ল প্ৰধানমন্ত্ৰী কনভয় প্ৰধানমন্ত্ৰীৰ ওচৰৰ পৰা চাবলৈ হিলডল ভাঙি ওলাই আহিল ৰাইজ বাহনত থিয় লৈ ৰাইজক অভিবাদন মোদীৰ কইনাধৰাৰ অতিথিশালাত নিশাটো কটালে মোদীয়ে আজি প্ৰথম পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰৰ অন্তিম দিন সন্ধিয়া 5 বজাৰ লগে লগে অন্ত পৰিব প্ৰচাৰ অভিযান অন্তিম দিনা ৰাজ্যত হাই প্ৰফাইল কেম্পেইনাৰৰ প্ৰচাৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ ভোটগ্ৰহণৰ মাজত মাথো এটা দিন শুকুৰবাৰে ৰাজ্যৰ 5টা সমষ্টিত ভোটগ্ৰহণ কাইলৈ অসমত তৃণমূল নেত্ৰী মমতা বেনাৰ্জীৰ নিৰ্বাচনী প্ৰচাৰ শিলচৰত পশ্চিমবংগৰ মুখ্যমন্ত্ৰীগৰাকীৰ নিৰ্বাচনী সভা তৃণমূল কংগ্ৰেছৰ প্ৰাৰ্থী ৰাধেশ্যাম বিশ্বাসৰ হৈ প্ৰচাৰ চলাব মমতা বেনাৰ্জী আজি মনোনয়ন দাখিল কৰিব ইউডিএফ প্ৰধান বদৰুদ্দিন আজমলে ধুবুৰীৰ ইউডিএফ প্ৰাৰ্থী বদৰুদ্দিন আজমল দিনৰ 12 বজাত মনোনয়ন দাখিল কৰিব আজমলে বিৰোধী তীব্ৰ সমালোচনা সৰ্বানন্দ সোণোৱালৰ ৰাজনীতি কৰিলে ৰাইজক শ্ৰদ্ধা কৰিবলৈ শিকিব লাগে বুলি বিৰোধী প্ৰাৰ্থী কটাক্ষ সোণোৱালৰ লক্ষ্য উদ্দেশ্য নোহোৱাকৈ অনাহকত গালি গালাজ পাৰি বিশৃংখল পৰিস্থিতিৰ সৃষ্টি নকৰিবলৈ বিৰোধীক আহ্বান কাক লৈ সৰব সৰ্বানন্দ সোণোৱাল কেন্দ্ৰীয় লোকসেৱা আয়োগৰ পৰীক্ষাত উজলিল 7 অসম সন্তান সৰ্বভাৰতীয় 172 নম্বৰ স্থান লাভ কৰি ৰাজ্যলৈ গৌৰৱ কঢ়িয়ালে অভিজ্ঞান হাজৰিকাই আই এছ আই পি এছৰ হোৱাৰ পথ প্ৰশস্ত কৰিলে ৰিকি লহকৰ প্ৰধান ঋতুৰাজ শৰ্মা ঈশ্বৰী ডেকা ভাস্বত শইকীয়া কলুন হাজৰিকা আৰু আজমল হুছেইনে ছত্তীশগড়ত কানেকেৰ জিলাত নক্সালবাদীৰ ভয়ংকৰ সংঘৰ্ষ নিৰাপত্তাৰক্ষীৰ গুলী নিহত 29 নক্সাল সন্ত্ৰাসবাদী বি এছ এফৰ এটা দলৰ সৈতে হৈছিল মুখামুখি সংঘৰ্ষ নক্সাল সন্ত্ৰাসবাদীৰ সংঘৰ্ষত শীৰ্ষ মাওবাদী নেতা শংকৰ ৰাওৰ মৃত্যু ধেমাজিৰ হিৰুশ্ৰী শইকীয়ালৈ গুৱাহাটী বিহু সন্মিলনীৰ বিহু সম্ৰাজ্ঞীৰ কিতাপ 7 গৰাকী প্ৰতিযোগীৰ মাজত হৈছিল বিহু সম্ৰাজ্ঞীৰ প্ৰতিযোগিতা হিৰুশ্ৰীলৈ 1 লাখ টকা 10 গ্ৰাম সোণৰ মুদ্ৰাকে ধৰি বহুকেইটা আকৰ্ষণীয় উপহাৰ চিৰঞ্জীৱ বৰ্মনলৈ শ্ৰেষ্ঠ ঢুলীয়া আৰু যদুমণি গগৈলৈ শ্ৰেষ্ঠ পেপুৱাৰ সন্মান আই পি এলৰ এখন খেলত কলকাতা নাইট ৰাইডাৰ্ছৰ বিৰুদ্ধে ৰাজস্থান ৰয়েলছৰ জয়লাভ 2 উইকেটৰ জয়লাভ কৰিলে ৰাজস্থান ৰয়েলছে 7খন খেলৰ 6খনতেই জয়লাভ কৰি পইণ্ট তালিকাৰ শীৰ্ষস্থানত বাহত ৰাখিছে দলটোৱে জয়ী হোৱা মেচখনত ৰিহান পৰাগৰ গুৰুত্বপূৰ্ণ অৱদান